Hello everyone, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰত দহি কচুৰ সালাডৰ ৰেচিপি এটা লৈ আহিছো। এয়া হৈছে দহি কচু এইজোপা। এই কচুটোৰে আজি মই সালাড বনাম আৰু কেনেকৈনো বনাও আপোনালোকে ভিডিওটো চাই থাকিলে গম পাব। আৰু এই সালাডত মই ব্যৱহাৰ কৰিম এটা নেমু, তাৰ পিছতে তিল মই ভাজি লম, তাৰ পিছত জলকীয়া, পিয়াজ আৰু তেনেকৈ মই সালাডটো বনাম। আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাই থাকিলে গমে পাব মই কেনে ধৰণে বনাও। এতিয়া বলক ভিডিওটো ষ্টাৰ্ট কৰো। এয়া পিয়াজটো মই মিহি মিহিকৈ কাটি দিম। পিয়াজটো মিহি মিহিকৈ কাটি ল'ব লাগিব। দুটা জলকীয়া দিছো, জলকীয়াকেইটাও সৰু সৰুকৈ কাটি দিছো। এতিয়া এয়া বৰমা ধনিয়া দিম মই। মিহি মিহিকে কাটি দিব লাগিব। আৰু এয়া পিয়াজ পাতো দিম। পিয়াজ পাতটো অপচনেল হয়, নিদিলেও হ'ব, মই আছে কাৰণে দিছো। সোৱাদ অনুযায়ী নিমখ দিম। এইখিনিমান নিমখ দিছো। এয়া তিল খুন্দি থোৱাখিনি দিছো। এই নেমুটো মই এতিয়া আধা ফালা দিম।
টেঙাটোৱে মেইন হয় ইয়াতে এইখিনি কমে হ'ল মই আধা ফলাই দিম বুলি ভাবিছিলো এতিয়া এইখিনিও দিব লাগিব যেন পাইছো এনেও এইটো নেমুটো বেছি টেঙা নাথাকে এইটো মই দিছো এইখিনি উলিয়াই লৈছো এতিয়া এই গোটেইখিনি ভালদৰে মিক্স কৰিব এনেকৈ মিক্স কৰি দিছো মই ধুনীয়াকৈ এয়া আমাৰ সালাড হৈ গৈছে কচু সালাড ভালকৈ মিক্স কৰি দিছো খাবলৈ বহুত ভাল হৈছে আপোনালোকে এনে ধৰণে এইটো দহি কচুটো বনাই খাব পাৰে এইটো আপোনাৰ ব্লাডৰ কাৰণে বহুত ভাল হয় আৰু আপোনালোকেতো জানে কচুৰ উপকাৰিতাৰ বিষয়ে আমিতো এনেকৈ কেঁচাকৈ খাইছোঁ ঘৰৰে হয় বৰ ভাল লাগিছে খাবলৈ আপোনালোকে এনে ধৰণে বনাই খাব পাৰে এয়াই আছিলে মোৰ দহি কচুৰ সালাডৰ ৰেচিপি আৰু ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব তেতিয়াহে মই ভিডিঅ' দি থাকিলে আপোনালোকে গম পাব আৰু ৰেচিপিবোৰ বনাই খাই কেনে পায় আপোনালোকে মোক কমেণ্ট যোগে জনাব আজিলৈ বাই বাই